শতকেও বলাব নোৱাৰা এটা বৃদ্ধা আশ্ৰম বুলিলে মনৰ দাপোনত ভাঁহি অহা এটা কি জানিছা আইতা ৰাজ্যবাসীৰ অতিকৈ মৰমৰ কলেজা এটা মনৰ ইচ্ছাটো পূৰ্ণ হল পিছে আইতা আজি শুই আছে অন্য দিনাৰ দৰে কাৰোৰে সৈতে ধেমালি কৰিব পৰা নাই আইতাই খোলামুখৰ হাঁহিটোৱে সদায় সম্ভাষণ জনোৱা আইতাক শুই থকা দৃশ্য দেখি এতিয়া চিন্তিত হৈ পৰিছে সকলো চিন্তিত হৈ পৰিছে বৃদ্ধা আশ্ৰমখনৰ কৰ্তৃপক্ষও আইতাৰ কি হৈছে কোনোবাই কিবা প্ৰশ্ন কৰিলে টপককৈ হাঁহিমুখেৰে উত্তৰ দিয়ে আইতাই কোনোবাই লাভ ইউ বুলি ক'লে আইতাই পোনচাতে প্ৰত্যুত্তৰ দিয়ে আইতাৰ শেহতীয়া কথাবোৰ প্ৰায়ে সামাজিক মাধ্যমত বৃদ্ধা আশ্ৰমৰ কৰ্তৃপক্ষই শ্বেয়াৰ কৰে আজিও পূৰ্বৰ দৰে আইতাৰ অসুস্থতাৰ ভিডিঅ' সামাজিক মাধ্যমত বৃদ্ধা আশ্ৰমখনৰ কৰ্তৃপক্ষই এনেদৰে শ্বেয়াৰ কৰিছে ভিডিঅ'টোত প্ৰকাশ পোৱা তথ্য অনুসৰি চিকিৎসকৰ তত্বাৱধানত আছে কলিজা আইতা বাৰ্ধক্যজনিতৰ কাৰণতে বুধবাৰৰ পৰা অসুস্থ আমাৰ কলিজা আইতা কাহৰ সমস্যাই দেখা দিছে আইতাৰ কম পৰিমাণে চেলাইন দি থকা হৈছে নাই নেবুলাইজ কৰি থকা হৈছে আইতা লাভ ইউ গুড মৰ্ণিং আইতা এটা শুই আছে মই কলিজাত কালি ৰাতিৰ পৰা অলপ কাটো বেয়া আপোনালোকেও প্ৰে কৰিব আইতা যেতিয়া সোনকালে সুস্থ হয় আইতা ভাল হ'ব ৰ'বাচোন কিবা এটা কৈ আছে হামি আছে আৰু আইতা এটা খবৰ লৈ আছে মাও আহিছে আৰু আইতা কালি ৰাতি খোৱাই নহ'ল আমাৰ কালি ৰাতি খোৱা হোৱা নাই আইতাই কাহি থকা ভিডিঅ'টো সামাজিক মাধ্যমত শ্বেয়াৰ হোৱাৰ পাছতে এতিয়া আইতাৰ আশু আৰোগ্য কামনা কৰিছে বিভিন্নজনে ৰাজ্যৰ লগতে দেশ বিদেশৰ বহু গুণমুগ্ধ আইতাৰ বাবে প্ৰাৰ্থনা কৰাৰ পৰিলক্ষিত হৈছে ডিজিটেল ডেস্ক অসম লাইভ 24